নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ চেনেল eKuhipathলৈ ইতিমধ্যে 2018 বৰ্ষত আসাম সেক্ৰেটাৰিয়েট বা অসম সচিবালয়ৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল তাৰ কোৱেশ্চন পেপাৰৰ সলভ কৰাৰ এটা ভিডিঅ' সিৰিজ আমি আৰম্ভ কৰিছিলো ইতিমধ্যে প্ৰথমটো খণ্ডত আমি উক্ত কোৱেশ্চন পেপাৰৰ প্ৰথম 15টা গুৰুত্বপূৰ্ণ জিএছ MCQ সলভ কৰিলো আজি আমি দ্বিতীয় খণ্ডটোত পৰৱৰ্তী 10টা জিএছ MCQ আমি সলভ কৰিবলৈ যত্ন কৰিম আৰু লগতে আপোনালোকৰ সহায় হোৱাকৈ বান পৰীক্ষাসমূহতো আপোনালোক উপকৃত হ'ব পৰাকৈ কিছুমান এডিশনাল এক্সপ্লেনেশ্যন আৰু ফেক্টছ আমি প্ৰেজেন্ট কৰিবলৈ যত্ন কৰিম এই বিশেষ হিতান্তি আপোনালোকৰ বাবে প্ৰস্তুত কৰি আগবঢ়াইছে টিম eKuhipathে প্ৰথম 15টা ইতিমধ্যে সম্পূৰ্ণ হৈছিল আমি কোৱেশ্চন নম্বৰ 16 পৰা আজি আৰম্ভ কৰিব বিচাৰিছো অনুৰোধ জনাইছো যদি প্ৰথম খণ্ডটো চোৱা নাই তেতিয়া হলে আপোনালোকে ডেসক্ৰিপচনত তাৰ লিংক পাব অনুগ্ৰহ কৰি উক্ত খণ্ডটো চাই লবলৈ অনুৰোধ জনালো কোৱেশ্চন নম্বৰ 16 The model code of conduct for political parties and candidates to be followed during the election is অৰ্থাৎ পলিটিক্যাল পাৰ্টি বা ৰাজনৈতিক দল আৰু তেওঁলোকৰ প্ৰাৰ্থীসমূহে ইলেকশ্যনৰ সময়ত মানি চলিবলগীয়া মডেল কোড অফ কণ্ডাক্টৰ লগত জড়িত এটা প্ৰশ্ন সোধা গৈছে যে পৰৱৰ্তী চাৰিটা অপচনৰ কোনটো আমি এমচিসি বা মডেল কোড অফ কণ্ডাক্টৰ লগত জড়িত কৰিব পাৰো অপচনখিনি হৈছে laid down in the constitution of India specified in the representative of people's act 1951 enjoined by the supreme court agreed through a voluntary agreement among the recognized political parties এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো প্ৰথমতে আমি চাই লওঁ অপচন ডি ইজ দ্য কাৰেক্ট আনসাৰ অৰ্থাৎ মডেল কোড অফ কণ্ডাক্ট সকলোখিনি ৰিকগনাইজ পলিটিক্যাল পাৰ্টি বা স্বীকৃতিপ্ৰাপ্ত ৰাজনৈতিক দলে তেওঁলোকৰ মিউচুৱেল এগ্ৰিমেণ্টৰ জৰিয়তে নিৰ্ণয় কৰি লয় এতিয়া মডেল কোড অফ কণ্ডাক্টৰ লগত জড়িত এটা চমু টকা আমি আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াছ মডেল কোড অফ কণ্ডাক্ট ইজ এ সেট অফ গাইডলাইনছ আৰু সেইখিনি কোনে ইছ্যু কৰে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই আৰু কাৰ কাৰণে ইছ্যু কৰে ফৰ দ্য কণ্ডাক্ট অফ পলিটিক্যাল পাৰ্টিজ এণ্ড দেয়াৰ কেণ্ডিডেটছ অৰ্থাৎ ৰাজনৈতিক দল আৰু উক্ত দলসমূহে অৱতীৰ্ণ কৰোৱা প্ৰাৰ্থীসমূহে ইলেকশ্যন সময়ত কেনে ধৰণে তেওঁলোকে ব্যৱহাৰ কৰিব লাগিব কেনে ধৰণে তেওঁলোকে বিভিন্ন সীমাবদ্ধতা মানি চলিব লাগিব সেই সন্দৰ্ভতে এই এমচিসি গাইডলাইনছখিনি আছে মূলত কিছুমান বিশেষ দিশত এই এমচিসি গাইডলাইনছখিনি ফলো হয় তেনে কিছুমান উদাহৰণ হৈছে স্পিচেছ অৰ্থাৎ তেওঁলোকে কেণ্ডিডেটসমূহে দিব লগা ভাষণ পলিং ডে বা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ দিনটোত কেনেকুৱা ধৰণৰ নিয়ম নীতি মানি চলিব লাগিব পলিং বুথছ অৰ্থাৎ য'ত ইলেকশ্যন অনুষ্ঠিত হয় সেই বুথসমূহত কিদৰে নিয়ম নীতি মানি চলিব লাগিব আৰু তাৰ লগতে পৰ্টফলিঅ' ইলেকশ্যন মেনিফেষ্টো প্ৰচেছন বা জেনেৰেল কণ্ডাক্ট এনেকুৱা বিভিন্ন দিশত পলিটিক্যাল পাৰ্টি আৰু তেওঁলোকৰ কেণ্ডিডেটসমূহে মানি চলিবলগীয়া গাইডলাইনছবোৰৰ সমষ্টিয়ে হৈছে এই ইচিআইছ মডেল কোড অফ কণ্ডাক্ট এতিয়া মডেল কোড অফ কণ্ডাক্ট কেতিয়া এনফৰ্চ হয় বুলি যদি সোধা হয় তেতিয়াহ'লে আমাৰ উত্তৰটো হ'ব যে ইলেকশ্যন স্কেজুল অৰ্থাৎ ইলেকশ্যনৰ সূচী যেতিয়াই ঘোষণা কৰে কোনে ঘোষণা কৰে কমিশ্যন অৰ্থাৎ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এই ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই যেতিয়া ইলেকশ্যনৰ সূচী ঘোষণা কৰে তেতিয়াই এমচিসি গাইডলাইনছ এনফৰ্চ ইমিডিয়েটলি হয় বুলি মানি চলা হয় এতিয়া এই মডেল কোড অফ কণ্ডাক্ট ফাৰ্ষ্ট কেতিয়া ইন্ট্ৰডিউস হৈছিল হেতু বুজিব পাৰে 1960 এছেম্বলি ইলেকশ্যন ইন কেৰালা অৰ্থাৎ কেৰালাৰ বিধানসভা ইলেকশ্যন 1960 চনৰ যি নিৰ্বাচন তাতেই প্ৰথমবাৰৰ কাৰণে ইলেকশ্যন কমিশ্যনে এই মডেল কোড অফ কণ্ডাক্ট এনফৰ্চ কৰিছিল আৰু আৰ্টিকল 324 অফ দ্য কনষ্টিটিউশ্যন অৰ্থাৎ সংবিধানৰ 324 নম্বৰ যি আৰ্টিকল যিটোৰ জৰিয়তে ইলেকশ্যন কমিশ্যনক ফেয়াৰ এণ্ড ফ্ৰী ইলেকশ্যন কণ্ডাক্ট কৰিবলৈ এম্পাৱাৰ কৰা হয় এই আৰ্টিকল 324 আণ্ডাৰতেই ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই মডেল কোড অফ কণ্ডাক্টটো এনফৰ্চ কৰে গতিকে এইখিনি আমি জানিলো মডেল কোড অফ কণ্ডাক্টৰ বিষয়ে কোৱেশ্চন নম্বৰ 17 লৈ আমি যাব বিচাৰিছো কোৱেশ্চন নম্বৰ 17 হু অফ দ্য ফলোইং ইজ দ্য এক্সিকিউটিভ হেড অফ এ ষ্টেট অৰ্থাৎ এখন ৰাজ্যৰ কাৰ্যকৰী মুৰব্বী কোন হয় অপচনখিনি হৈছে চিফ মিনিষ্টাৰ গভৰ্ণৰ কেবিনেট প্ৰেচিডেণ্ট এতিয়া এটা চমু টকা চাই লওঁ সেই টকাটোৰ প্ৰথমটো লাইনতে আমি উত্তৰটো গম পাম দ্য গভৰ্ণৰ ইজ দ্য এক্সিকিউটিভ হেড অফ দ্য ষ্টেট গভৰ্ণমেণ্ট অৰ্থাৎ এই গোটেইকেইটা অপচনৰ ভিতৰত অপচন বি ইজ দ্য কাৰেক্ট এনচাৰ প্ৰথম তেওঁ মূলত টুফল ফাংচন তেওঁৰ আছে অৰ্থাৎ দুই ধৰণে তেওঁ কাম কৰে প্ৰথমটো হৈছে কনষ্টিটিউচনেল হেড অফ দ্য ষ্টেট গভৰ্ণমেণ্ট অৰ্থাৎ ৰাজ্য চৰকাৰৰ সাংবিধানিক মুৰব্বী হিচাপে গভৰ্ণৰে কাম কৰে আৰু তাৰ লগতে তেওঁ লিংক হিচাপে কাম কৰে আৰু সেই লিংক কাৰ ভিতৰত চেণ্টাৰ বা কেন্দ্ৰীয় চৰকাৰ আৰু ষ্টেট গভৰ্ণমেণ্ট অৰ্থাৎ ৰাজ্য চৰকাৰৰ মাজৰ তেওঁ এটা উমৈহতীয়া মাধ্যম হিচাপে গভৰ্ণৰে ৰোল প্লে কৰে এতিয়া all executive actions of the state অৰ্থাৎ এখন ষ্টেট গভৰ্ণমেণ্টে বা এখন ৰাজ্য চৰকাৰে যিসমূহ কাৰ্যকৰী সিদ্ধান্ত লয় সেই সকলো কাৰ নামত লোৱা হয় সেই সকলোবোৰ গভৰ্ণৰ নামত লোৱা হয় অৰ্থাৎ যদিহে এখন ৰাজ্য চৰকাৰে কিছুমান নিৰ্দিষ্ট ঘোষণা কৰে নিৰ্দিষ্ট কিছুমান আঁচনি প্ৰণয়ন কৰিব বিচাৰে বা নিৰ্দিষ্ট কিছুমান আইন প্ৰণয়নৰ বাবে আগবাঢ়ে তেতিয়াহ'লে সেই সকলোবোৰ গভৰ্ণৰৰ নামতহে এনফৰ্চ কৰা হয় গতিকে শুদ্ধ অপচনটো ইতিমধ্যে আমি গম পাইছোঁ অপচন বি ইজ দ্য কাৰেক্ট এনচাৰ কুৱেশ্যন নম্বৰ 18 In India, monetisation of fiscal
fiscal deficit is achieved through reducing public expenditure, increasing interest rate, printing new currency notes, borrowing by the government. এতিয়া প্ৰথমতে আমি monetization of fiscal deficit কি হয় সেইটো চমুকৈ চাই লওঁ তেতিয়া অটোমেটিক্যালি আমি উত্তৰটো গম পাম এতিয়া monetization of deficit means the extent up to which RBI extends monetary support to central government in its borrowing program অৰ্থাৎ কেন্দ্ৰত যিখন চৰকাৰ থাকে সেই চৰকাৰে যিসমূহ ধাৰ লয় বা যিসমূহ তেওঁলোকৰ বৰোয়িং প্ৰগ্ৰেম আছে সেইবোৰৰ ক্ষেত্ৰত RBI কি এক্সটেন্টলৈকে কি পৰ্যায়লৈকে তেওঁলোকক ফাইনেন্সিয়েল সাপোৰ্ট প্ৰদান কৰে হেতুকে মনিটাইজেশন অফ ডেফিসিট বুলি কোৱা হয় এতিয়া ইন লেমেন্স ল্যাঙ্গুৱেজ মনিটাইজেশন অফ ডেফিসিট মিন্স প্ৰিন্টিং মোৰ মানি লেমেন্স ল্যাঙ্গুৱেজ মানে হৈছে সহজ ভাষাত যদি আমি ক'ব যাওঁ তেতিয়াহলে মনিটাইজেশন অফ ডেফিসিট মানে হৈছে সিম্পলি মোৰ কাৰেন্সি প্ৰিন্ট কৰা that is increase in total money supply in the system অৰ্থাৎ এখন দেশৰ যেটো ফাইনান্সিয়েল সিস্টেম সেই সিস্টেমটোত যদি কারেন্সিৰ উপলব্ধতাটো বা পইচাৰ বা নোটৰ উপলব্ধতাটো যদি বৃদ্ধি কৰা হয় আৰু সেই বৃদ্ধিটো কিদৰে কৰা হয় by printing more money তেতিয়া হলে সেইটোকে আমি indirectly monetization of deficit বুলি ক'ব পাৰো it happens when RBI buys government securities directly from the primary market to fund government's expenses আৰু আন এটা উপায় আছিল যিটোৰ জৰিয়তে monetization of fiscal deficit আহৰণ কৰা হয় সেইটো হৈছে সৰকাৰি যিসমূহ এক্সপেন্সেস আছে সেইসমূহ এক্সপেন্সেস বহন কৰিবৰ কাৰণে RBI অৰ্থাৎ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ডাইৰেক্টলি প্ৰাইমেৰী মাৰ্কেটৰ পৰা গভৰ্ণমেণ্ট সিকিউৰিটি কিনি লয় আৰু তেনেদৰে RBI ইনডাইৰেক্টলি সেন্ট্ৰেল গভৰ্ণমেণ্টক তেওঁলোকৰ যিসমূহ ধাৰ বা তেওঁলোকৰ যি বৰোয়িং প্ৰগ্ৰাম সেইসমূহত সহায় আগবঢ়ায় গতিকে মনিটাইজেশন অফ ডেফিসিট মানে সিম্পলি হৈছে RBI সেন্ট্ৰেল গভৰ্ণমেণ্টক কিমানটো এক্সটেন্টলৈকে ফাইনান্সিয়েল সাপোৰ্ট প্ৰদান কৰিব পাৰে কিন্তু কথাটো হ'ল এই মনিটাইজেশন অফ ডেফিসিট এজেন্টটো প্ৰেক্টিস আছিল এই প্ৰেক্টিসটো ভাৰতবৰ্ষত কেৱল 1997 চনলৈকেহে আছিল আৰু 1997 চনৰ পূৰ্বে 1994 আৰু 1997 এই দুটা বৰ্ষত RBI আৰু সেন্ট্ৰেল গভৰ্ণমেণ্টৰ মাজত দুখন বিশেষ চুক্তি স্বাক্ষৰিত হয় আৰু সেই চুক্তি অনুসৰি এই মনিটাইজেশন অফ ডেফিসিট প্ৰেক্টিসটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হয় ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত গতিকে শুদ্ধ অপচনটো হৈছে কোৱেশ্চন নম্বৰ 18 ৰ অপচন বি কোৱেশ্চন নম্বৰ 19 চাব বিচাৰিছো HTTP in computer refers to এতিয়া HTTP ৰ ফুল ফৰ্মটো কি সিম্পলি হেতু সুধিছে HTTP ৰ ফুল ফৰ্মটো হৈছে হাইপাৰ টেক্সট ট্ৰান্সফাৰ প্ৰটোকল প্ৰথম লাইনতে দিয়া আছে গতিকে শুদ্ধ অপচনটো হৈছে অপচন এ এতিয়া HTTP কি হয় হেতু আমি সিম্পলি এবাৰ চাই লওঁ এতিয়া খুব সহজ ভাষাত ক'বলৈ গ'লে আমি যেতিয়া আমাৰ ওয়েব ব্ৰাউজাৰ সমূহত উদাহৰণস্বৰূপে ধৰা Google Chrome বা Mozilla Firefox বা Opera Mini বা UC browser যিয়ে নহওক আমি সেই সমূহত যদি কিবা এটা আমি ইনফৰমেশন বিচাৰি কিবা এটা আমি টাইপ কৰো বা কিবা এটা আমি যদি সার্চ কৰো অৰ্থাৎ আমি হৈছো ৰিসিপিয়েন্ট সাইড আমি যদি কিবা এটা ৰিকুৱেষ্ট কৰো সেই ৰিকুৱেষ্টটোৰ এগেইনষ্টত ক্লায়েন্টে যেতিয়া কিছুমান ৰিসোৰ্সেস আমাৰ কাৰণে ফেচ কৰে অৰ্থাৎ ওয়েবসাইট সমূহৰ লিংক সমূহ যদি আমাক উপলব্ধ কৰে যিটোৰ জৰিয়তে এই ক্লায়েন্ট সাৰ্ভাৰ প্ৰটোকলটো চলি থকা হয় বা সেই যোনটো ওয়েবত অৰ্থাৎ অনলাইন মাধ্যমত যেটো ডাটা এক্সচেঞ্জ প্ৰক্ৰিয়া হৈছে হেতুৰ ফাউন্ডেশন হিচাপে যিয়ে ৰোল প্লে কৰে তাকে হাইপাৰ টেক্সট ট্ৰান্সফাৰ প্ৰটোকল বা সিম্পলি HTTP বুলি কোৱা হয় গতিকে ইয়াত কৈছিল HTTP ৰ ফুল ফৰ্মটো কাৰেক্ট অপচনটো হৈছে অপচন এ এটা কোৱেশ্চন নম্বৰ 22 চাই লওঁ if water in a lake were to behave like other liquids then in extremely cold weather it would freeze অৰ্থাৎ ইয়াত কোৱা হৈছে যে পানীয়ে যদি হে বেলেগ লিকুইড বা বেলেগ জলীয় পদাৰ্থৰ দৰে বিহেভ কৰিবলৈ আৰম্ভ কৰে তেতিয়াহলে এক্সট্ৰিমলি কোল্ড ওয়েদাৰৰ ক্ষেত্ৰত কি হ'ব কি ধৰণে সেই পানীখিনিৰ ফ্ৰিজিং প্ৰসেসটো বা গোট মৰা প্ৰসেসটো হ'ব ইয়াত কৈছে যে ফাৰ্স্ট অন দা সাৰফেস বটম এন্ড সাইডস এন্ড দেন অনলি ইন দা ইন্টেৰিয়ৰ অপচন বি হৈছে ফ্ৰম টপ টু বটম অপচন সি সাইমালটেনিয়াছলি থ্ৰুআউট দা ডেপ্থ এন্ড অপচন ডি ফ্ৰম বটম টু টপ গতিকে নোটটো চাই লওঁ ইয়াত কোৱা হৈছে যে ইন কেস অফ লিকুইডস ডেন্সিটি ইনক্ৰিজেস when temperature decreases অৰ্থাৎ টেম্পাৰেচাৰ আৰু ডেন্সিটি এই দুটা ইনভাৰ্সলি কানেক্ট হৈ আছে অৰ্থাৎ টেম্পাৰেচাৰ যিমানেই কমিব সিমানেই ডেন্সিটি বৃদ্ধি পাব এতিয়া এটো যদি আমি এটা লেক সিস্টেম বুলি কনসিডাৰ কৰো তেতিয়াহলে ইয়াৰ দুই ধৰণৰ ওয়াটাৰ থাকিব এটা হৈছে সাৰফেস লেভেলৰ ওয়াটাৰটো আৰু এটা হৈছে ইন্টেৰিয়ৰ ওয়াটাৰটো এতিয়া প্ৰথমতে কি হ'ব যেতিয়াই টেম্পাৰেচাৰটো ক্ৰমান্বয়ে কমিবলৈ আৰম্ভ কৰিব সেই টেম্পাৰেচাৰটো কমাৰ লগে লগে ডাইৰেক্টলি কাক এফেক্ট কৰিব এই সাৰফেস লেভেলত যেটো ওয়াটাৰ আছে তাক এফেক্ট কৰিব এটা আমি কৈছোৱে যে দুইটা ইনভাৰ্সলি প্ৰপৰ্চনেল ডেন্সিটি আৰু টেম্পাৰেচাৰ গতিকে টেম্পাৰেচাৰ যিমানেই কমিব এই সাৰফেস ওয়াটাৰৰ যেটো ডেন্সিটি সেই ডেন্সিটিটো বৃদ্ধি পাব অৰ্থাৎ এই সাৰফেস ওয়াটাৰটোৰ হেভিনেছটো ক্ৰমান্বয়ে বৃদ্ধি পাব অৰ্থাৎ সাৰফেস ওয়াটাৰটো কমাই গধুৰ হৈ যাব আৰু গধুৰ হৈ যোৱাৰ লগে লগে ই কম্পেয়াৰ্ড টু দা ইন্টেৰিয়ৰ পোৰ্চনৰ ওয়াটাৰ ইয়াৰ হেভিনেছটো বৃদ্ধি পাই ই কমে তললৈ আহিবলৈ আৰম্ভ কৰিব আৰু তলৰ যোনটো লেছ ডেন্স ওয়াটাৰ হেতু ওপৰলৈ যাবলৈ আৰম্ভ কৰিব আৰু তাৰ ফলস্বৰূপে লিকুইডৰ যেটো ফ্ৰিজিং হ'ব সেই ফ্ৰিজিংটো কি ধৰণত হ'ব বটম টু টপ
এই ধৰণৰ ফ্ৰিজিং হ'ব কিন্তু ইন কেছ অফ ৱাটাৰ এটা সামান্য এক্সেপশ্যন আছে নৰ্মেল লিকুইডবোৰতকে সেইটো হৈছে ৱাটাৰৰ ক্ষেত্ৰত এই নৰ্মেল লিকুইডৰ যেটো ফেনোমেনা অৰ্থাৎ ডেন্সিটি ইনক্ৰিজেছ when temperature decreases এটা মানি চলা হয় কিন্তু till 4 ডিগ্ৰী সেলসিয়াস only গতিকে এই কোৱেশ্চনটোৰ শুদ্ধ উত্তৰটো হৈছে যদিহে ৱাটাৰে আনলিকুইডৰ দৰে বিহেভ কৰে তেতিয়াহলে এক্সট্ৰিমলি কোল্ড ৱেদাৰত ৱাটাৰৰ যেটো ফ্ৰিজিং সেই ফ্ৰিজিংটো ফ্ৰম বটম টু টপ হ'ব নেক্সট কোৱেশ্চন নম্বৰ 21 in cold countries alcohol is preferred to mercury as a thermometric liquid because এটা ইয়াত কোৱা হৈছে যে যিসমূহ শীতল দেশ যিসমূহ খুব কম টেম্পাৰেচাৰ থকা দেশ সেই দেশসমূহত থাৰ্মোমেট্ৰিক লিকুইড হিচাপে অৰ্থাৎ থাৰ্মোমিটাৰত যেটো লিকুইড সিস্টেম ব্যৱহাৰ কৰা হয় জেনাৰেলি মাৰ্কিউৰি ব্যৱহাৰ কৰা হয় কিন্তু তাৰ পৰিৱৰ্তে এলকহলক কোল্ড কান্ট্ৰিজবোৰত প্ৰিফাৰ কৰা হয় ইয়াৰ কাৰণটো সুধিছে অপচনখিনি হৈছে এলকহল ইজ এ বেটাৰ কণ্ডাক্টৰ অফ হিট এলকহল ইজ cheaper than mercury alcohol has a very low freezing point and alcohol can be colored and therefore gives better contrast এই নোটটো আমি যদি চাওঁ তেতিয়াহলে ইয়াত আমি পাম যে in very low temperature region physical limitation that is associated with a thermometer is the freezing point of the liquid used ইয়াত কি কৈছে যে যিসমূহ লো টেম্পাৰেচাৰ ৰিজন থাকে য'ত যিবোৰ অঞ্চলত খুব কম উষ্ণতা সম্পন্ন অঞ্চল হয় সেই অঞ্চলবোৰৰ এটা থাৰ্মোমিটাৰৰ লগত জড়িত থকা ফিজিক্যাল লিমিটেশন হৈছে থাৰ্মোমেট্ৰিক লিকুইডটোৰ ফ্ৰিজিং পইণ্টটো এতিয়া উদাহৰণস্বৰূপে মাৰ্কিউৰিৰ ফ্ৰিজিং পইণ্ট কি হয় -38.83 ডিগ্ৰী সেলসিয়াস হয় অৰ্থাৎ যদিহে এখন দেশ বা এটা অঞ্চলৰ যদি এনভাইৰনমেন্টাল টেম্পাৰেচাৰ হেতু যদি -38 ডিগ্ৰী সেলসিয়াছতকৈ তললৈ যায় তেতিয়াহলে মাৰ্কিউৰিয়ে সঠিক ৰূপত ভ্যালুৱেশন নেদেখুৱাব কিয়নো হে ফ্ৰিজ হৈ যাব কিন্তু তাৰ পৰিৱৰ্তে এলকহল যদি আমি ব্যৱহাৰ কৰো আৰু উদাহৰণস্বৰূপে ইথানল যেটো সবতকৈ বেছি এলকহলিক লিকুইড যেটো থাৰ্মোমিটাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় হেতু হৈছে ইথানলক যদি আমি উদাহৰণস্বৰূপে চাওঁ তেতিয়াহলে তাৰ ফ্ৰিজিং পইণ্ট হৈছে -114.9 ডিগ্ৰী সেলসিয়াস অৰ্থাৎ -114.9 ডিগ্ৰী সেলসিয়াছৰ তললৈ টেম্পাৰেচাৰ নামিলেহে ইথানল ফ্ৰিজ হ'ব গতিকে alcohol will not get freeze even at very low temperature আৰু সেই কাৰণেই মাৰ্কিউৰিতকৈ বেটাৰ অল্টাৰনেটিভ হিচাপে low temperature regionত alcoholক ব্যৱহাৰ কৰা হয় গতিকে শুদ্ধ অপচনটো হৈছে অপচন সি নেক্সট চাব বিচাৰিছো কোৱেশ্চন নম্বৰ 22 which of the following electromagnetic waves has the longest wavelength এতিয়া এখন চিত্ৰৰ সহায়ত হেতু আমি বুজিবলৈ যত্ন কৰিম ইয়াত আমি দেখিছো এটা ইলেক্ট্ৰমেগনেটিক স্পেক্ট্ৰাম এই ইলেক্ট্ৰমেগনেটিক বৰ্ণালী যেটো দেখিছো আমি ইয়াত আমি কিছুমান ৰেডিয়েশনৰ টাইপ ইয়াত দেখা পোৱা গৈছে উদাহৰণস্বৰূপে ৰেডিঅ ৱেভ মাইক্ৰৱেভ দেন ইনফ্ৰাৰেড তাৰ পিছত ইয়াত যিখিনি আছে এই পৰ্চনটো হৈছে ভিজিবল লাইট ৰে আৰু তাৰ পিছত আহিব আল্ট্ৰাভায়োলেট দেন এক্স ৰে এণ্ড ফলোড বাই গামা ৰেজ এটো হৈছে এটা ইলেক্ট্ৰমেগনেটিক স্পেক্ট্ৰাম ইয়াৰ যেটো ৱেভলেংথ সেই ৱেভলেংথটো আমি ইয়াত দেখিছো যে ৱেভলেংথ মানে কি সিম্পলি দুটা আপাৰ পইণ্ট বা দুটা লোৱাৰ পইণ্টৰ মাজৰ যেটো ডিফাৰেন্স এখিনিক ফিজিক্যাল টাৰ্মিনোলজিত বেলেগ ইয়াৰ টাৰ্ম নাম আছে গতিকে ইহতৰ মাজৰ যেটো ডিফাৰেন্স এই ডিফাৰেন্সটো বা এই ডিফাৰেন্সটো এখিনিকে ৱেভলেংথ বুলি সিম্পলি কোৱা হয় এতিয়া ৰেডিয়েশন টাইপ ফলনি হোৱাৰ লগে লগে এই ৱেভলেংথৰ দৈৰ্ঘ্যটো ক্ৰমান্বয়ে ফলনি হয় আৰু ইয়াত দেখা পোৱা গৈছে যে যেতিয়াই ৰেডিঅ ৱেভছৰ পৰা গামা ৰেজৰ ফাললৈ গতি কৰি থাকিব তাৰ ৱেভলেংথটো ক্ৰমান্বয়ে কমি গৈ থাকিব এতিয়া ইয়াত অপচনখিনি আমাক দিছে যে আল্ট্ৰাভায়োলেট ৰে অৰ্থাৎ এই পৰ্চনটো দিয়া হৈছে এই পৰ্চনটো তাৰ পিছত কৈছে ইনফ্ৰাৰেড অৰ্থাৎ এই পৰ্চনটো তাৰ পিছত কৈছে গামা ৰেজ অৰ্থাৎ এই পাৰ্টিকুলাৰ পৰ্চনটো লাইট ৰে অৰ্থাৎ এই ভিজিবল লাইট পৰ্চনটো গতিকে ইয়াত আমি যদি চাওঁ তেতিয়াহলে ইয়াত এই আমাক দিয়া অপচন কেইটাৰ ভিতৰত সবতকৈ দীঘলীয়া ৱেভলেংথ কাৰ আছে এই ইনফ্ৰাৰেড ৰিজনটোৰ আছে গতিকে শুদ্ধ উত্তৰটো অপচন বি ইনফ্ৰাৰেডেই হ'ব এইখিনিতে আমি চাই লওঁ ভিজিবল লাইটৰ যেটো বৰ্ণালী হেতুৰ ক্ষেত্ৰত কি হয় ভিজিবল লাইটটোক আমি সকলোৱে জানো ভিআইপি জিআই অৰ বা ভিপজিঅ হিচাপে ইয়াক আমি কোৱা হয় য'ত ভায়োলেটৰ পৰা ৰেডলৈকে ইয়াৰ ক্ৰমান্বয়ে ট্ৰানজিশন ঘটে এতিয়া ইয়াত কি হয় যেতিয়া এই ৰেডৰ ক্ষেত্ৰত ৱেভলেংথ সকলোতকৈ বেছি হৈ থাকে আৰু সকলোতকৈ ভিজিবল লাইটৰ সকলোতকৈ কম ৱেভলেংথ থকা পৰ্চনটো কি ভায়োলেট কিন্তু এইখিনিতে আমি আৰু এটা কথা জানো যে ৱেভলেংথ আৰু ফ্ৰিকুৱেন্সি এটো একো ইনভাৰ্সলি প্ৰপৰ্শনাল ওয়ে এটাত কাম কৰে অৰ্থাৎ যদি ৱেভলেংথ বাঢ়ে তেতিয়াহলে ফ্ৰিকুৱেন্সি কমে আৰু যদি ৱেভলেংথ কমে তেতিয়াহলে ফ্ৰিকুৱেন্সি বাঢ়ে গতিকে ফ্ৰিকুৱেন্সি পইণ্ট অফ ভিউৰ পৰা যদি সোধে তেতিয়াহলে কোৱা হ'ব যে ফ্ৰিকুৱেন্সি আটাইতকৈ কম কাৰ হয় ৰেডৰ কিয়নো তাৰ ৱেভলেংথ বেছি হয় গতিকে ফ্ৰিকুৱেন্সিৰ ক্ষেত্ৰত বৃদ্ধিৰ যেটো পৰিক্ৰমা হেতু এই ধৰণে বৃদ্ধি হয় আৰু ৱেভলেংথৰ ক্ষেত্ৰত বৃদ্ধিৰ পৰিক্ৰমাটো তাৰ বিপৰীত ধৰণে বৃদ্ধি হয় এইখিনিতে সৰু এটা পইণ্ট আমি ক'ব বিচাৰো বহুত ক্ষেত্ৰত সোধা দেখা পোৱা যায় যে ট্ৰেফিক পইণ্ট সমূহত
কিয় ৰেড লাইট ইউজ কৰা হয় সো সিম্পলি তাৰ উত্তৰটো ইয়াৰ জৰিয়তে আমি ক'ব পাৰো যে ট্ৰেফিক পইণ্টসমূহত ৰেড লাইট এইটো কাৰণে ইউজ কৰা হয় কিয়নো ৰেড লাইটৰ ৱেভলেংথটো সকলোতকৈ দীঘল হয় গতিকে ভিজিবল লাইটৰ যোনটো স্পেক্ট্ৰাম সেই লাইট স্পেক্ট্ৰামটোত ভিজিবল লাইট স্পেক্ট্ৰামটোত সকলোতকৈ দূৰৰ পৰা সুচলভাৱে দেখা পোৱা কালাৰটোৱে ৰেড আৰু সেইকাৰণে সকলোখিনি ডেঞ্জাৰ বুজাবৰ কাৰণে ব্যৱহাৰ কৰা বা সকলোখিনি সতৰ্কতামূলক চিহ্নত সাধাৰণতে ৰেড চিম্বলটো ব্যৱহাৰ কৰা হয় গতিকে পৰৱৰ্তী প্ৰশ্নলৈ যাব বিচাৰিছো কোৱেশ্চন নম্বৰ 23 the pole star does not seem to move because option খিনি আমি চাই লওঁ it is in line with earth's axis of rotation it rotates very rapidly it moves around the sun and not the earth and its movement can be seen only during a solar eclipse এতিয়া প্ৰথমতে আমি চাই লওঁ যে why stars appears to move অৰ্থাৎ যিসমূহ আমি আকাশত তৰা দেখা পাওঁ সেই তৰাসমূহে কিয় ক্ৰমান্বয়ে নিজে তাৰ স্থানটো পৰিৱৰ্তন হৈ থকা যেন আমি দেখো তাৰ কাৰণ হৈছে ইট ইজ ডিউ টু দ্য ৰোটেশন অফ আৰ্থ ইন ইটস এক্সিস অৰ্থাৎ নিজৰ কক্ষত যেটো পৃথিৱীয়ে ৰোটেশন কৰি থাকে সেই ৰোটেশনাল মুভমেন্টৰ পৃথিৱীৰ নিজৰ ৰোটেশনাল মুভমেন্টৰ কাৰণে ষ্টাৰবোৰ মুভ হৈ থকা নিচিনা বা তৰাবোৰ তাৰ স্থান পৰিৱৰ্তন কৰি থকা নিচিনা আমি দেখা পাওঁ কিন্তু আৰ্থছ এক্সিস অফ ৰোটেশনৰ লগত পোল ষ্টাৰৰ যেটো পজিশন হেপুটো এলাইন হৈ থাকে অৰ্থাৎ দুইটা একেডাল লাইনতে থাকে আৰু তাৰ কাৰণে সেই পাৰ্টিকুলাৰ ষ্টাৰটো সকলোতকৈ কম মুভমেন্ট হৈছে যেন আমি কওঁ দা পোল ষ্টাৰৰ বিষয়ে সমুকৈ এটা লাইন চাই লওঁ এ পোল ষ্টাৰ ইজ এ ষ্টাৰ প্ৰিফাৰেবলি ব্ৰাইট নিয়াৰলি এলাইনড উইথ দ্য এক্সিস অফ ৰোটেটিং এষ্ট্ৰনমিকেল বডি কাৰেন্টলি আৰ্থছ পোল ষ্টাৰ ইজ পোলাৰিছ অৰ্থাৎ আৰ্থৰ পৃথিৱীৰ যেটো পোল ষ্টাৰ হে পোল ষ্টাৰটো পোলাৰিছ নামকৰণ কৰা হৈছে আৰু ইয়াক নৰ্থ ষ্টাৰ বুলি কোৱা হয় এই আৰ্থছ পোল ষ্টাৰটো নৰ্থ ষ্টাৰ বুলি কি কাৰণে কোৱা হয় বিকজ ইট ইজ ভেৰি ক্লোজ টু নৰ্থ চেলেষ্টিয়েল পোল এই যোনটো নৰ্থ চেলেষ্টিয়েল পোল আছে এইখিনিতে মনত ৰাখিব লাগিব যে নৰ্থ চেলেষ্টিয়েল পোল বা সাউথ চেলেষ্টিয়েল পোলৰ লগত নৰ্থ পোল আৰু সাউথ পোলৰ এটা সিগনিফিকেন্ট ডিফাৰেন্স আছে এই ডিফাৰেন্সটো কি তোমালোকে নিজে পঢ়ি ল'বা বুলি মই আশা কৰিলো গতিকে শুদ্ধ অপচনটো অবভিয়াসলি অপচন এ হ'ব Next question number 24. Television signals cannot be received ordinarily beyond a particular distance due to তাৰ অপচন কেইটা দিয়া হৈছে curvature of earth, weak antenna, absorption of signals in the air and weakness of the signals. কেইখনমান পাৰ্টিকুলাৰ চিত্ৰৰ সহায়ত আমি বুজিবলৈ বস্তুটো যত্ন কৰিম প্ৰথমতে যদি আমি ইয়াত চাওঁ তেতিয়াহলে আমি দেখা পাম যে waves travel in straight line from transmitting antenna to the receiving antenna অৰ্থাৎ এই পাৰ্টিকুলাৰ ট্ৰান্সমিটাৰৰ ক্ষেত্ৰত এটো হৈছে ট্ৰান্সমিটিং এন্টেনা আৰু ইয়াৰ সম্পূৰ্ণ স্ট্ৰেইট লাইনত এই ৰিসিভাৰ যোনটো পইণ্ট আছে ৰিসিভাৰ পইণ্টটো লৈ ওয়েভছে ট্ৰেভেল কৰিছে এতিয়া the signal transmitted from a TV tower cannot be received beyond a certain distance because of the surface of earth is curved এই পাৰ্টিকুলাৰ বস্তুটো এটো হৈছে আৰ্থৰ সাৰফেসৰ কাৰ্ভেচাৰ বুলি আমি কনসিডাৰ কৰো এই আৰ্থ কাৰ্ভেচাৰটোৰ কাৰণে এই সেকেন্ড ট্ৰান্সমিটাৰটোৰ পৰা অহা যেটো সিগন্যাল এই সিগন্যালটো যদি আমি চাওঁ তেতিয়া হলে ই পোনপটীয়াভাৱে সৰল ৰৈখিক ৰূপত ৰিসিভাৰলৈ যাব নোৱাৰে কিয়নো এই কাৰ্ভেচাৰটো এই পাৰ্টিকুলাৰ পইণ্টত যেটো আৰ্থ কাৰ্ভেচাৰ হি এই ট্ৰান্সমিটাৰৰ পৰা অহা লাইনডালক সম্পূৰ্ণৰূপে ৰিসিভাৰে ৰিসিভ কৰাৰ ক্ষেত্ৰত বাধা প্ৰদান কৰে গতিকে waves transmitted through transmitter 2 অৰ্থাৎ এই পাৰ্টিকুলাৰ ট্ৰান্সমিটাৰটোৰ it gets absorbed or blocked by the curvature of earth and are not received অৰ্থাৎ এই পইণ্টটোত সেই ওয়েভটো ব্লক হৈ যায় আৰু এই ৰিসিভাৰে এই দ্বিতীয় ট্ৰান্সমিটাৰটোৰ পৰা অহা পইণ্টটো ৰিসিভ কৰিব নোৱাৰে এইখিনিতে এটা ফৰ্মুলা আমি মনত ৰাখিব পাৰো যে the optimum separation between the receiving antenna and transmitting antenna is d equal to √2rch এতিয়া ইয়াত d হৈছে যোনটো অপটিমাম সেপাৰেশন বা প্ৰয়োজনীয় দূৰত্ব আৰু rc অৰ্থাৎ rc হৈছে ব্যাসাৰ্ধ আৰু h হৈছে height of the receiving point ইয়াত পুনৰ হে এটা কথা কোৱা হৈছে আৰ্থৰ কাৰ্ভ সাৰফেস থকাৰ কাৰণে এটা টিভি টাৱাৰৰ পৰা অহা সিগন্যাল এটা নিৰ্দিষ্ট দূৰত্বৰ পিছত ৰিসিভাৰে ৰিসিভ কৰিব নোৱাৰে গতিকে শুদ্ধ অপচনটো হৈছে অপচন এ কাৰ্ভেচাৰ অফ আৰ্থ নেক্সট কোৱেশ্চন নম্বৰ 25 fission reaction takes place in এটা দুই ধৰণৰ ৰিএকচন আছে নিউক্লিয়াৰ ৰিএকচন এটা হৈছে fission এটা হৈছে fusion এতিয়া ইয়াত কৈছে যে fission reaction takes place in অৰ্থাৎ কোত সংঘটিত হয় fission reaction a nuclear reactor only an atomic bomb only a reactor as well as an atomic bomb and the sun এতিয়া এই নোটটো প্ৰথমতে চাই লওঁ ইয়াত fission আৰু fusion দুইটাৰ মাজৰ পাৰ্থক্যটো ইয়াত উল্লেখ কৰা হৈছে nuclear fission is a nuclear reaction or radioactive decay process in which the nucleus of an atom splits into two or more smaller lighter nuclei ইয়াত কি হয় ফিশনৰ ক্ষেত্ৰত এটা ভাঙি তাৰ পৰা দুটা বা ততোধিক smaller lighter nuclei
সৃষ্টি হয় এতিয়া উদাহৰণ হৈছে এটমিক বম্বিং অফ নাগাসাকি এণ্ড হিৰোচিমা অৰ্থাৎ এই জাপানৰ নাগাসাকি আৰু হিৰোচিমাৰ যিটো এটমিক বম্বিং আছিল তাত ফিছন ৰিয়েকশ্যন ব্যৱহাৰ হৈছিল তাৰোপৰি নিউক্লিয়াৰ পাৱাৰ প্লেণ্ট যিসমূহ আছে সেই পাৱাৰ প্লেণ্টসমূহতো এই নিউক্লিয়াৰ ফিছন ৰিয়েকশ্যন ব্যৱহাৰ হয় গতিকে আমি ইতিমধ্যে উত্তৰটো পাই গৈছো ফিছন ৰিয়েকশ্যন টেক্স প্লেচ ইন ক'ত ফিছন ৰিয়েকশ্যনটো সংঘটিত হৈছে এ ৰিয়েক্টৰ এজ ৱেল এজ ইন এটমিক বম্ব এতিয়া নিউক্লিয়াৰ ফিউজননো কি হয় সেইটো আমি চাই লওঁ ফিউজনৰ ক্ষেত্ৰত কি হয় two or more atomic nuclei are combined আগতে ইয়াত কি হৈছিল ইয়াত স্প্লিট হৈছিল ফিউজনৰ ক্ষেত্ৰত ফিউজনৰ ক্ষেত্ৰত কম্বাইন হ'ব আৰু কম্বাইন হৈ one or more different atomic nuclei and subatomic particle form হ'ব এটোৰ এই ফিউজন ৰিয়েকশ্যনটো ব্যৱহাৰ কৰা উদাহৰণ হৈছে হাইড্ৰোজেন বম্ব এতিয়া দুইটা ক্ষেত্ৰতে খুব এক্সটেন্সিভ এমাউন্ট অফ এনাৰ্জি ৰিলিজ হয় আৰু সেইটো কাৰণে দুইটা খুব ভয়ানক বুলি আমি কনসিডাৰ কৰো এতিয়া শুদ্ধ অপচনটো আমি ইতিমধ্যে ইয়াত নোট কৰি থৈছো অপচন সি এতিয়া আমি ফিছন আৰু ফিউজন ৰিয়েকশ্যনৰ কিছুমান এডিশনাল ইনফৰমেশন আমি লৈ লওঁ যিসমূহ পৰীক্ষা পাৰপজৰ পৰা বা জেনাৰেল নলেজ পাৰপজৰ পৰা খুব প্ৰয়োজনীয় সেইসমূহ ইয়াত উল্লেখ কৰা হৈছে প্ৰথমতে এই এডিশনাল ইনফৰমেশনখিনিত আমি এটমিক বম্বৰ বিষয়ে চাই লওঁ ফাৰ্ষ্ট এটমিক বম্ব কোনে ডেভেলপ কৰিছিল এটা কমন উত্তৰ হ'ব USA আৰু তেওঁলোকৰ সেই প্ৰগ্ৰেমটোৰ নাম আছিল মানহাটান প্ৰজেক্ট এই মানহাটান প্ৰজেক্ট নামৰ এই বিশেষ প্ৰগ্ৰেমৰ জৰিয়তে USA ফাৰ্ষ্ট এটমিক বম্বিং এই সৃষ্টি কৰিছিল আৰু এই প্ৰজেক্টটো কাৰ নেতৃত্বত সংগঠিত হৈছিল বৰেণ্য বিজ্ঞানী অপেনহেইমাৰৰ নেতৃত্বত এই মানহাটান প্ৰজেক্টটো কাৰ্যকৰী কৰা হৈছিল এতিয়া অপেনহেইমাৰক ফাদাৰ অফ এটমিক বম্বছ বুলি কোৱা হয় আৰু ফাৰ্ষ্ট এটমিক বম্ব ব্যৱহাৰ ক'ত আৰু কেতিয়া কৰা হৈছিল আগষ্ট 6 1945ত হিৰোচিমা আৰু আগষ্ট 9 1945ত নাগাসাকিত ক্ৰমান্বয়ে বম্ব দুটাৰ নাম আছিল প্ৰথমটো বম্ব আছিল লিটল বয় আৰু দ্বিতীয়টোৰ নাম আছিল ফেটমেন আৰু ইভেন্টুৱেলি এই বম্ব দুটাৰ প্ৰয়োগ কৰিয়েই ৱৰ্ল্ড ৱাৰ টুৰ সমাপ্তি হৈছিল কিয়নো জাপানে আত্মসমৰ্পণ কৰিছিল USA আৰু তেওঁলোকৰ এলাইছৰ আগত গতিকে এটো হৈছে এটমিক বম্বৰ বিষয়ে এতিয়া হাইড্ৰোজেন বম্বৰ ক্ষেত্ৰত আমি যদি চাওঁ তেতিয়াহ'লে প্ৰথম যেটো হাইড্ৰোজেন বম্বৰ টেষ্টিং যাক মাইক শ্বট নিকনেম কোৱা হৈছিল এটো USA কণ্ডাক্ট কৰিছিল আৰু USA কেতিয়া কণ্ডাক্ট কৰিছিল 1 নৱেম্বৰ 1952 অৰ্থাৎ 1945ত এটমিক বম্বিং আৰু তাৰ 7 বছৰৰ পিছত 1952ত এই হাইড্ৰোজেন বম্বিঙৰ প্ৰথম টেষ্টিংটো কৰা হৈছিল আৰু সেই অপাৰেচনটোৰ নাম আছিল সেই প্ৰগ্ৰেমটোৰ নাম আছিল অপাৰেচন IV আৰু বৰ্তমান সময়ত 8খন অফিচিয়েল নিউক্লিয়াৰ নেশন আছে অৰ্থাৎ এই নিউক্লিয়াৰ টেষ্টিং বা হাইড্ৰোজেন বম্ব টেষ্টিং কৰা 8খন অফিচিয়েল দেশ আছে সেইখিনি হৈছে USA তাৰ পিছত আহিল USSR বা সোভিয়েট ইউনিয়ন তাৰ পিছত UK দেন ফ্ৰান্স চাইনা ইণ্ডিয়া our neighbor Pakistan and North Korea বহুতে ইজৰাইলকো এলিজলি তেওঁলোকে পজেছ কৰা বুলি কয় নিউক্লিয়াৰ ৱেপন বা নিউক্লিয়াৰ বম্বিং তেওঁলোকে কৰা বুলি কয় কিন্তু এতিয়ালৈকে হেতু অফিচিয়েল হিচাপত ঘোষণা হোৱা নাই এতিয়া ভাৰতবৰ্ষৰ নিউক্লিয়াৰ টেষ্টিংৰ প্ৰেক্ষাপটটো যদি আমি চাওঁ তেতিয়াহ'লে প্ৰথম যেটো নিউক্লিয়াৰ টেষ্টিং হৈছিল এটো খুব গুৰুত্বপূৰ্ণ কিছুমান সোধাও দেখা পোৱা যায় তাৰ নিকনেমটো হৈছে স্মাইলিং বুদ্ধা আৰু এই স্মাইলিং বুদ্ধা এই টেষ্টিংটো পোখৰাণত কৰা হৈছিল আৰু কেতিয়া কৰা হৈছিল 18 মে 1974 আৰু পৰৱৰ্তী সময়ত 1998 অটল বিহাৰী বাজপেয়ীদেৱৰ নেতৃত্বত মে 1998ত আনাদাৰ সিৰিজ অফ নিউক্লিয়াৰ টেষ্ট কৰা হৈছিল যাক পোখৰাণ 2 বুলি কোৱা হয় বা অপাৰেচন শক্তি বুলিও তাক নামকৰণ কৰা হয় আৰু ইয়াৰ জৰিয়তে প্ৰায় 5টা নিউক্লিয়াৰ বম্বিং টেষ্ট কৰা হৈছিল এতিয়া এইখিনিতে এটা কথা উল্লেখিত কৰিব পাৰি NPTৰ বিষয়ে কিছু বছৰ পূৰ্বে NPTক লৈ ভাৰতবৰ্ষৰ সংক্ৰান্তত খুব এটা হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছিল NPT মানে হৈছে নন প্ৰলিফাৰেশ্যন ট্ৰিটি আৰু এটা অৰ্থাৎ চুক্তি আৰু এই চুক্তিখন বহুখিনি ইন্টাৰনেশ্যনেল কান্ট্ৰিজৰ মাজত আছে আৰু তেওঁলোকৰ মূলতঃ এই চুক্তিখনৰ মূল লক্ষ্যকেইটা হৈছে নন প্ৰলিফাৰেশ্যনৰ আন্ডাৰত কি আহে যে এখন দেশে এখন নিউক্লিয়াৰ নেশনে আন এখন দেশক নিউক্লিয়াৰ টেষ্টিংৰ যেটো সিস্টেম বা তেওঁলোকৰ যেটো টেষ্টিং তেওঁলোকৰ যিসমূহ মিডিয়াম বা প্ৰগ্ৰেম সেইসমূহ ইটো এখন দেশৰ পৰা ইখন দেশলৈ এক্সচেঞ্জ হ'ব নোৱাৰিব নেক্সট হৈছে ডিসআৰ্মমেন্ট অৰ্থাৎ যিখিনি দেশে নিউক্লিয়াৰ ৱেপন প্ৰসেস কৰে তেওঁলোকেও হেতু ক্ৰমান্বয়ে তাৰ প্ৰয়োগ ক্ৰমান্বয়ে কমাই আনিব লাগিব আৰু দ্য ৰাইট টু পিসফুলি ইউজ নিউক্লিয়াৰ টেকনলজি অৰ্থাৎ নিউক্লিয়াৰ টেকনলজি যেটো এই নিউক্লিয়াৰ টেকনলজিটো পিসফুল পাৰপাজতে যেনে এনাৰ্জি প্ৰডাকচন এনেকুৱা ধৰণৰ পিসফুল পাৰপাজতে ব্যৱহাৰ কৰিব পাৰিব কিন্তু বৰ্তমানলৈকে 4খন UN মেম্বাৰ ষ্টেটে অৰ্থাৎ 4খন ৰাষ্ট্ৰসংঘৰ সদস্যপদ থকা দেশে এই NPT কাহানিও মানি লোৱা নাই সেইখন হৈছে পাকিস্তান ইজৰাইল সাউথ সুদান আৰু অন্তিমখন হৈছে ভাৰতবৰ্ষ নিজেই আৰু কিছু বছৰ পূৰ্বে নৰ্থ কোৰিয়া যি প্ৰথমতে তাৰ স্বাক্ষৰকাৰী আছিল কিন্তু নৰ্থ কোৰিয়াও এই NPTৰ ট্ৰিটিৰ পৰা তেওঁলোকে নিজকে আঁতৰাই আনিছে
নেক্সট কুৱেশ্যন নম্বৰ 26 এই কুৱেশ্যন নম্বৰ 26 টোৱে আমাৰ আজিৰ এই ভিডিঅ'টোৰ অন্তিম প্ৰশ্ন হ'ব দ্য এজ অফ আৰ্থ কেন বি এষ্টিমেটেড বাই এটমিক ক্লক ইউৰেনিয়াম ডেটিং কাৰ্বন ডেটিং নান অফ দ্য এবভ ইয়াৰ এটমিক ক্লকটো এইটো হৈছে এটা ষ্টেণ্ডাৰ্ড এই এটমিক ক্লকটো মূলতঃ অত্যন্ত প্ৰিচাইজলি খুব এক্সট্ৰিম প্ৰপৰ্চনলৈকে প্ৰিচিছনৰ সৈতে সময় নিৰ্ণয়ৰ বাবে টাইমৰ ষ্টেণ্ডাৰ্ডছ ব্যৱহাৰ কৰা হয় এটমিক ক্লকক গতিকে বাকী দুটা অপশ্যন হৈছে কাৰ্বন ডেটিং আৰু ইউৰেনিয়াম ডেটিং এই দুটাৰ ভিতৰতে কোনোবা এটা এজ অফ আৰ্থ নিৰ্ণয়ৰ বাবে ব্যৱহাৰ কৰিব পৰা হ'ব আমি চাই লওঁ ইউৰেনিয়াম ডেটিং আৰু কাৰ্বন ডেটিং কি হয় ইউৰেনিয়াম ডেটিং ইজ ওৱান অফ দ্য ৱেজ অফ ডিটাৰমাইনিং দ্য এজ অফ এনচিয়েণ্ট অবজেক্টছ mostly volcanic rocks by measuring how much of the uranium content is left in it গতিকে ইউৰেনিয়াম ডেটিঙৰ প্ৰণালীটো যিটো ইউৰেনিয়াম ডেটিঙৰ প্ৰচিডিউৰ সেই প্ৰচিডিউৰটোৰ কনটেক্সটোৱে হৈছে ইউৰেনিয়াম কণ্টেণ্ট কিমান বাকী আছে সেইটোৰ পৰাই ইউৰেনিয়াম ডেটিংটো কৰা হয় আনহাতে কাৰ্বন ডেটিঙৰ ক্ষেত্ৰত একেই কাৰ্বন ডেটিং মূলতঃ অৰ্গেনিক মেটেৰিয়েলৰ ক্ষেত্ৰত কৰা হয় কিয়নো কাৰ্বন ডেটিঙৰ বাবে সেই মেটেৰিয়েলটোত কাৰ্বন থাকিব লাগিব আৰু ৰেডিঅ' কাৰ্বন বা C14 এই C14 কাৰ্বনৰ ৰেডিঅ' কাৰ্বন আইচটপ এই ৰেডিঅ' কাৰ্বন আইচটপটোৰ উপস্থিতিৰ পৰাই মূলতঃ কাৰ্বন ডেটিং আমি কৰিব পাৰোঁ দুইটাৰ ক্ষেত্ৰত এটা অত্যন্ত গুৰুত্বপূৰ্ণ কোৱান্টিটি হৈছে হাফ লাইফ পিৰিয়ড এই হাফ লাইফ পিৰিয়ডনো কি হাফ লাইফ পিৰিয়ড হৈছে এটা পাৰ্টিকুলাৰ কমোডিটিত এটা পাৰ্টিকুলাৰ এণ্টিটিত যি পৰিমাণৰ এটা পাৰ্টিকুলাৰ বস্তু থাকে উদাহৰণস্বৰূপে কাৰ্বন থাকে বা ইউৰেডিয়াম থাকে সেইটো ক্ৰমান্বয়ে ডিকে হৈ সেই ৰেডিঅ' এক্টিভ কম্পনেণ্টটো ক্ৰমান্বয়ে ডিকে হৈ তাৰ আধা সংখ্যক বা আধা পৰিমাণলৈ আহিবৰ বাবে কিমান দিনৰ প্ৰয়োজন হয় কিমান সময়ৰ প্ৰয়োজন হয় তাকেই হাফ লাইফ পিৰিয়ড বুলি কোৱা হয় আৰু কাৰ্বন 14ৰ ক্ষেত্ৰত হাফ লাইফ পিৰিয়ডটো হৈছে 5700 ইয়াৰ্ছ অৰ্থাৎ 5700 বছৰ আৰু সেইটো কাৰণে এপ্ৰক্সিমেটলি 50,000 বছৰলৈকে যিসমূহ ফচিল আছে সেই ফচিলসমূহৰ ক্ষেত্ৰত কাৰ্বন ডেটিংটো ব্যৱহাৰ কৰিব পাৰি কিন্তু যিসমূহ ফচিলৰ বয়স 50,000 বছৰতকৈ বেছি পুৰণি সেইসমূহৰ ক্ষেত্ৰত কাৰ্বন 14 কিন্তু এটা সুইটেবল মেথড নহয় কিয়নো কাৰ্বন 14ৰ কম হাফ লাইফ পিৰিয়ডটোৱে সেইটো অনুমতি আমাক প্ৰদান নকৰে তাৰ পৰিৱৰ্তে ইউৰেনিয়াম 238 এই পাৰ্টিকুলাৰ ৰেডিঅ' এক্টিভ কম্পনেণ্টটোৰ ক'ত পোৱা হয় ইগনিয়াছ অৰ ভলকেনিক ৰকছত পোৱা হয় এইবোৰ হৈছে শিলৰ কিছুমান টাইপ আৰু compared to smaller half-life that is 5700 years of carbon 14 uranium 235 or half-life period to বহুত গুণ বেছি হয় এটো হৈছে 4.5 billion years গতিকে 4.5 billion years লৈকে ইউৰেনিয়াম ডেটিং টেকনলজি ব্যৱহাৰ কৰিব পাৰো আৰু হেতু কাৰণে এজ অফ আৰ্থ কিয়নো পৃথিৱীৰ জন্ম কেৱল মাত্ৰ 5700 বা 50000 বৰ্ষলৈকে আমি সীমাবদ্ধ কৰি ৰাখিব নোৱাৰো তাতকৈ বহুত আগতেই পৃথিৱীৰ সৃষ্টি হৈছিল বুলি বিজ্ঞানীসকলে বিশ্বাস কৰে হেতু কাৰণে ইউৰেনিয়াম 238 বা ইউৰেনিয়াম ডেটিং হে কাৰ্বন ডেটিংতকৈ এপ্ৰোপ্ৰিয়েট ৱে এজ অফ আৰ্থ ডিটাৰমাইন কৰিবৰ কাৰণে গতিকে শুদ্ধ অপচন হৈছে অপচন বি ইউৰেনিয়াম ডেটিং গতিকে ইয়াৰ জৰিয়তে আমি দ্বিতীয় খণ্ডৰ সমাপ্তি মাৰিছো এই দ্বিতীয় খণ্ডত আমি 26 লৈকে কোৱেশ্চন কভাৰ কৰিলো আৰু পৰৱৰ্তী কোৱেশ্চনখিনি আমি আন দুটা খণ্ডত সমাধান কৰিবলৈ যত্ন কৰিম গতিকে ইমানলৈকে আমাৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছো ধন্যবাদ